নতুন বছরের শুভেচ্ছা জানাইছো। বর্তমান আমি কি করব? উপস্থিত আছি আমি দক্ষিণগাঁও। এই ব্রিজটার নাম কি? ব্রিজটা বলি দক্ষিণগাঁও ব্রিজটা বলি লন্ডন ব্রিজ। ব্রিজটার নাম লন্ডন ব্রিজ। আচ্ছা আমি সাউটে সাউটে 2023 সনতে পার হলো আজি আজি শেষ দিন। আচ্ছা অনুভব তো কেমন লাগছে? ভালো লাগে, ভালো ভালো গে। হ্যাঁ বছর তো ভালো লাগে আর নতুন বছরের যাতে ভালো হয় এ কামনা। নয় থ্যাংক ইউ। ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল ডিকে আছি। আজি মই আপোনালোক এটা বিশেষ ঠাই দেখুৱাম, যিখন ঠাই দেখুৱাম হয়তো আপোনালোকে এই ঠাইটো নিশ্চয় দেখিছে কিন্তু নামটো শুনা নাছিল। যদি সেই ঠাইটো চাই ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবৰ লগতে ছাবস্ক্রাইব কৰি অৰ্থাৎ বেল আইকনটো বজাই দিব। ব্লগ এটা মই সেই ঠাইলৈ গৈছোঁ চাই থাকিব আৰু লগতে আপোনালোকলৈ সমূহ ৰাইজক অসমবাসীক গোটেই অসমবাসীকে মই নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। এতিয়া মই সেই ঠাইলৈ গৈ চাই থাকিব। এতিয়া মই আহিব লণ্ডন ব্ৰিজ। আপোনালোক মই গুৱাহাটীৰ মাজত থকা লণ্ডন ব্ৰিজখন দেখুৱাম। এই লণ্ডন ব্ৰিজ হয়তো আপোনালোকে অসম্ভৱ নাম হৈছে আপোনালোকৰ ব্ৰিজখন দেখুৱাই চাই। এতিয়া মই লণ্ডন ব্ৰিজ দেখুৱাইছোঁ, চাম কিমান ধুনীয়া লাগিছে। আপোনালোকে অকণমান কৈ যাওঁ এইপিনে লণ্ডন গেষ্ট হাউচো আছে, দক্ষিণগড় লণ্ডন ব্ৰিজ চাওক, পুৰা ষ্টীলৰ ব্ৰিজ চাওক। ব্ৰিজখন আপোনালোকক দেখুৱাইছোঁ কিমান আছে। এই ব্ৰিজখন কেনেকুৱা লাগিছে আৰু মই আপোনালোকক বিশেষ বিশেষ ঠাই দেখুৱাম। যদি চাই ভাল লাগে লাইক ছাবস্ক্রাইব কৰি কথা ব্লগ এটা কেনেকুৱা লাগিছে জনাব। প্ৰথমতে মই নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। বৰ্তমান আমি কি কৰোঁ? উপস্থিত আছোঁ আমি দক্ষিণগাঁও। এই ব্ৰিজটোৰ নাম কি? ব্ৰিজটা বন্ধ দক্ষিণগাঁও লণ্ডন ব্ৰিজ। ব্ৰিজটোৰ নাম লণ্ডন ব্ৰিজ। আচ্ছা আমি চাউটে চাউটে 2023 চনটো পাৰ হ'ল আজি আজি শেষ দিন। আচ্ছা অনুভৱটো কেনেকুৱা লাগিছে? ভাল লাগে, ভালে ভালে গে। হ্যাঁ বছৰ তো ভাল লাগে আৰু নতুন বছৰটো যাতে ভাল হয় এই কামনা। নয় থ্যাংক ইউ। আজি আমি মিঠাই বিতৰণ কৰিছোঁ, মিঠাই বিতৰণ হৈ আছে কলকাতা ব্ৰিজ আৰু লণ্ডন ব্ৰিজ। নয় থ্যাংক ইউ। নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। বৰ্তমান আমি ক'ত উপস্থিত আছোঁ? হা হা আমি উপস্থিত ক'ত আছোঁ বৰ্তমান? আমি উপস্থিত দক্ষিণগাঁও। দক্ষিণগাঁও কোন ঠাই? এই ব্ৰিজখনৰ নাম কি? এটা ধুনীয়া নাম আছে, সুন্দৰ নাম আছে। মই একচুৱেলি নতুন আহিছোঁ এই ব্ৰিজত। হা লণ্ডন ব্ৰিজ। হা পঙাপলতা লণ্ডন ব্ৰিজ। আচ্ছা থেংক ইউ, থেংক ইউ, থেংক ইউ ভেৰি মাছ। নতুন বছৰৰ বাবে এটা মিঠাই খাই যাওঁ সবেক মোৰ পৰা। থেংক ইউ, থেংক ইউ। আমি চাওঁতে চাওঁতে নতুন বছৰ আজি শেষ 2023 বুঝলে। অনুভৱটো কেনেকুৱা লাগিছে? ভাল লাগিছে। এতিয়া নতুন বছৰ আহিব, নতুন বছৰ আহিলে মানে চাওঁ কি কি কেনেকুৱা হয় নতুন বছৰত। আৰু এইটো যাতে এই নতুন বছৰটো সুকলমে যায়। আৰু আমি বৰ্তমান উপস্থিত ক'ত আছোঁ? লণ্ডন ব্ৰিজ। থেংক ইউ ভাইটো। আমি ইয়াত নতুন বছৰৰ বাবে আমি মিঠাই বিতৰণ কৰিছোঁ। আমি মিঠাই বিতৰণ কৰি চাওঁ। আজি প্ৰথমতে নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। আমি চাওঁ চাওঁতে 2023 চন পাৰ হৈ গ'লোঁ। এতিয়া অনুভৱটো কেনেকুৱা লাগিছে? আজি 2023 কিছু সময় পিছতে 2024 যাই দিব। অনুভৱটো কেনেকুৱা লাগিছে? বৰ্তমান আমি উপস্থিত ক'ত আছোঁ? কোন ঠাই? থেংক ইউ। এনেকুৱা আভাস বিশেষ মানুহৰ পৰা লৈ থাকিম আৰু ইয়াতে বুলি ভিডিঅ' নহয়, আমি গোটেই গুৱাহাটী আজি কভাৰ কৰিম বুলি ভাবিছোঁ। চাইছোঁ বছৰৰ শুভেচ্ছা জনাইছোঁ। এতিয়া আজি 2023 চন পাৰ হ'ব, 2024 হ'ব। এতিয়া অনুভৱটো কেনেকুৱা? আচ্ছা আমি বৰ্তমান উপস্থিত ক'ত আছোঁ? এতিয়া আছে দক্ষিণগাঁও। এই ব্ৰিজখনৰ নাম কি? এটা ধুনীয়া নাম আছে, সুন্দৰ ব্ৰিজ। ব্ৰিজখনৰ নামটো মই নাজানো। এইখন কনকলতা লণ্ডন ব্ৰিজ। যেন আমি আপোনালোকক বেক কেমেৰাৰে ব্ৰিজখন দেখুৱাইছোঁ, মিঠাই বিতৰণো কৰিছোঁ। আজি কনকলতা ব্ৰিজৰ ওপৰত চাওঁ, সেইখিনি মই দেখুৱাই চাই থাকিব। যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব। নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। আমি চাওঁতে চাওঁতে 2023 চন পাৰ হৈ গ'লোঁ। অনুভৱটো কেনেকুৱা? অনুভৱটো খুবেই ভাল। আজিৰ পৰা কি কেইঘণ্টাৰ পিছতে 2024 চন আহিব, এই কেনেকুৱা লাগিব? ফূৰ্তি লাগি আছে মনটো। আজি 35 হ'ব না? 35 হ'ব। থেংক ইউ ভাইটি। আচ্ছা বৰ্তমান আমি এটা প্ৰশ্ন আছে ভাইটি, সৰু প্ৰশ্ন আছে। আমি বৰ্তমান আজি কোন ঠাইত উপস্থিত আছোঁ? আমি বৰ্তমান দক্ষিণগাঁও। এই ইয়াৰ এই ব্ৰিজখনৰ নাম এটা ধুনীয়া ব্ৰিজ, ব্ৰিজৰ নাম। থেংক ইউ, ধন্যবাদ জনাইছোঁ।
বছৰ শুভেচ্ছা জনাইছো আজি 2023 চন পাৰ হ'ব অনুভৱটো কেনেকুৱা লাগিছে আৰু আমি বৰ্তমান উপস্থিত কৰিছো এই ব্ৰিজৰ নাম কি ব্ৰিজৰ নাম লণ্ডন ব্ৰিজ থ্যাংক ইউ আমি নতুন বছৰৰ কাৰণে আমি মিঠাই বিতৰণ কৰিছো আজি এইখিনি মই আপোনালোকক দেখুৱাই চাই থাকিম প্ৰথমতে নতুন বছৰৰ শুভেচ্ছা জনাইছো এদিন আজি 2023 চন কি কিছু ঘণ্টাৰ পিছতে পাৰ হৈ যাব অনুভৱটো কেনেকুৱা লাগিছে বর্তমান আমি আজির প্রশ্নটো হৈছে এনেকুৱা আমি বর্তমান কোন ঠাইত উপস্থিত আছো ব্ৰিজৰ নাম কেইটা ধুনীয়া নাম আছে লণ্ডন ব্ৰিজ জেন আজি আমি নতুন বছৰৰ বাবে আমি মিঠাই বিতৰণ কৰিছোঁ আজি ভিডিঅ'টি মানে নেক্সট ভিডিঅ'লৈ আমি চাই যাব থেংক ইউ